ঐণাৰাম ঐ কোনো ইমান ৰাতি চিঞৰি চিঞৰি যে কোন ঐ আমি ধনটো ডাক ৰো ইমান দেৰিকৈ শুই আছোঁ যে অঁ তহঁতি তহঁতি আকৌ ৰাতিখন কি কৰিবলৈ আহিছোঁ ৰ ৰ দৰ্জাখন খুলিছোঁ ৰ ঐণাৰাম সৰ্বনাশ হ'ল নহয় এতিয়া ৰাতিপুৱা আঠটা বাজিলে কিন্তু বেলি এতিয়ালৈকে ওলোৱা নাই নহয় কি অঁ খিনাৰাম ৰাতি জোনে পোহৰ দিয়া সমানহে পোহৰ আছে বেলিৰ পোহৰ অলপো নাই বাহিৰত অ তাকে মই ভাবিছোঁ মই অলপ আগত সাৰ পাইছিলোঁ বাহিৰত গৈ মুদি থৈ আহিলোগৈ ৰাতি পোৱা নাই বুলিহে আকৌ আহি পিনি শুই থাকিলোঁহি আহ চোলা সেইখিনাৰ বাহিৰলৈ আহ গোটেই গাঁৱৰ মানুহ বাহিৰত ৰৈ আছে ইফালে সিফালে কথা পাতি পাতি ঘূৰি ফুৰিছে ব'ল ব'ল ব'লা আজি আকৌ কিবা চন্দ্ৰগ্ৰহণ সূৰ্যগ্ৰহণ আছে নেকি সেইকাৰণে আকৌ বেলি চেলি ওলোৱা নাই একো চন্দ্ৰগ্ৰহণ সূৰ্য গ্ৰহণ নাই ৰাতিপুৱাৰ পৰা টিভি চেনেল বিলাক দিয়া দেখা নাই কিনো গম পাম আৰু দেখিছ নহয় এতিয়া ৰাতিপুৱা নটামান বাজিবলৈ হল বেলি পোহৰ অকণমানো পৰাহি নাই পৃথিৱীত ঠিকে কৈছে ইমান ধুনীয়াকে জোনটো ওলাই আছে কিন্তু বেলিটোৰ একো দেখা দেখি নাই যেন কিবা এটা গম পাম অ নগেনকাই আপুনি ঠিকে কৈছে আজিৰ দিনটো আমি যেন তেন বাট চাব লাগিব আজি কিবা গ্ৰহণ চহনো থাকিব পাৰে হ'ব তেনে পেটুৱাকাই লালা নগেনকাই এতিয়া আপোনালোক ঘৰলৈ যাওক আজিৰ দিনটো আৰু যেন তেন অপেক্ষা কৰি দিয়ক কাইলৈ ৰাতিপুৱা চবেই গম পাই যাব অঁ ঘৃণাৰাম ঠিকেই কৈছ এইটো অকল আমাৰ গাঁৱত হোৱা নাই গোটেই পৃথিৱীতে হৈছে চাগে হ'ব আমি যাওঁগৈ দেই ঘৰলৈ যাওঁগীয়া আপোনালোক সকলোৱে টিভিটো লগাই থৈ দিব তাত নিউজ এনেও দিয়ে থাকিব কিবা কিবি খবৰ পাবও পাৰে হ'ব এতিয়া যাওক আপোনালোক কিন্তু ঘৃণাৰাম সৰুৰ পৰা আমি ইমান ডাঙৰ হ'লোহি কিন্তু আজিলৈকে এনেকুৱা ঘটনা হোৱা নাছিলে দেই অঁ তাকেতো তহঁতৰ ডাকৰো তহঁতি এতিয়া ঘৰলৈ যাবগৈ নালাগে আৰু আমি তিনিটা এতিয়া আমাৰ গাঁওখন অলপ পহৰা দিমগৈ ব'ল গাঁৱত কিবা কিবি ঘটি আছে নেকি খবৰ লওঁগৈ আহ অঁ ঠিক ক'লি কৃণাৰাম ব'ল আহ কৃনাৰাম এতিয়া দুপৰীয়া বাৰটা বাজিলে কিন্তু বেলিৰ পোহৰৰ একো খা খবৰেই নাই ডাগৰু এইটোৰ বিষয়ে এতিয়া ডাঙৰ ডাঙৰ চাইণ্টিষ্ট আৰু বৈজ্ঞানিকবিলাকেহে ভালকৈ গম পাব তেহেঁতি নিউজত যি টি কৈয়ে আছে চাগে আমি নিউজ চালেগেহে গম পাম কিনো নাম ডাগৰু সত্যু বেলি বেলি ওলাইছে অঁ ধনু সেইটোচোন বেলি কিন্তু বেলিটো ইমান আধা ময়কৈ ওলাইছে যে বেলিটো পোহৰ চোহৰ একেবাৰে খতম হৈ গ'ল নেকি আকৌ অঁ তাকেতো এইটো ছাইডেচোন জোনটোহে ওলাই আছে জোনৰ পোহৰহে পৰি আছে এতিয়া পৃথিৱীত কিন্তু ধনডুদাগৰু জোনৰ নিজৰ পোহৰ নাই নহয় তহঁতি আগতে কিতাপত পঢ়ি পোৱা নাছিলি নেকি বেলিৰ পোহৰটোহে জোনত পৰে সেইটো হয় বাৰু গিনাৰাম কিন্তু এতিয়া উল্টা হৈছে নেকি বাৰু বেলিক জোনে পোহৰ দিছে নেকি যি হ'ব পিছত দেখা যাব ব'ল এতিয়া ঘৰলৈ যাওঁ আজিৰ দিনটো যেন তেন অপেক্ষা কৰোঁ ব'ল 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 ধনডুডাগৰু এই ৰাতিখনতনো কেমিনো যাবি ইয়াতে অলপ আৰাম কৰি ল ৰাতি হৈ আছে বুলি ধৰি লুহ তহঁত আকৌ টিভিটোও নাই নহয় টিভিটোকে চাই থাকিবলৈ হ'ব আৰু এতিয়া অলপ শুয়ে ল আৰু ঐণ্ডু ঐকাৰাম উঠো তো তো কি হ'ল সাৰ পোৱাই দিলি যে ইমান ধুনীয়াকৈ টোপনি গৈ আছিলোঁ ঐ সেই ঘড়ীটোলৈ চাহ কেইটা বাজিলে হে ৰাতিপুৱা আঠটা বাজি গ'ল অঁ আহা হা হা বাহিৰলৈ যাও আহ বেলি ওলাইছে নেকি চাওঁগৈ ধনটো ডাকো আজিও একেই সেই আধা মৰা বেলিটোৱে ওলাই আছে অঁ ঘৃণাৰাম ঠিকেই কৈছান্ত মলিক কেই হান্দি বাবাৰ ওচৰলৈ যাব লাগিব হান্দি বাবাই কেনেবাকৈ গম পায় নেকি ব'ল তেনেহলে কিনা নাম হান্দি বাবাৰ ওচৰৰ পৰাই আহোগে হান্দি বাবাই কেনেবাকে গম পাবও পাৰে দেই প্ৰণাম বাবা হান্দি বাবা

পুৱালি গিতৰ কাৰণে মাংখোৱানি বলে গৈছিলে। হে ভাবিছিল পুহৰ হবলৈ আৰু বহুত সময় আছে কিন্তু পাঁচ মিনিটৰ পিছতে বেলিয়ুলালে পুহৰ হৈ গ'ল। আৰু পুহৰ হোৱাৰ লগে লগে এতা বনৰীয়া আহি হিয়ালীৰ পুৱালি দুটা কামুৰি মারি লৈ গ'ল। কিন্তু হাঁদি বাবা এ লগত এই সূর্য কি কথা আছে ঘৃণারাম এই শিয়ালিজনী সাধারণ হিযালি নহয় এই জনি মায়াবী হুনকালে আসলে জুয়ার বাবে তার পালিকিটাক বনের লৈ গল ভাবি তার খং বেলিতুক অভিশাপ দিলে যে আজিৰ পৰা কেতিয়াও পোহর দিব শিয়াল কৰিলে কিন্তু হান্দি বাবা এতিয়া আমি কেনেকে আকৌ সেই বেলিটোক আগৰ নিচিনা কৰিব পাৰিম মই মোৰ মায়াবী শক্তিৰে তহঁতক এতিয়া সেই শিয়ালিজনী যোনডোখৰত মৰিছিলে সেইডোখৰলে লৈ যাম মই তহঁতক দুটা মায়াবী শিয়ালীৰ পোৱালি দিম তহঁতি এই পোৱালীকেইটা লগত লৈ যাব লাগিব যেতিয়াই মই দিয়া মায়াবী পোৱালি দুটাক সেই শিয়ালীজনী মৰা জেগাডোখৰত থবি তেতিয়াই শিয়ালীজনী আহি এই শিয়ালিজনীৰ আত্মা আৰু এই পোৱালি দুটাৰ আত্মা মিলি ওপৰলৈ গুচি যাব আৰু তহঁতি মুক্তি পাব আৰু তেতিয়াই এই বেলিটোৱে অভিশাপৰ পৰা মুক্ত হৈ যাব আৰু ধুনীয়া পোহৰ দিবা শিয়ালিৰ পোৱালি দুটা দিয়ক মায়াবী শক্তিৰে আমাজন জংঘলৰ মাজতে পঠিয়াই দিয়ক হেৰি কিতাল মই তহঁতক এতিয়া এই আমাজন জংঘলত এই জেগাডোখলে পঠিয়াই দিছো

দহ পোন্ধৰ মিনিটমান হলচোন একো নকৰিবি দেই শিয়ালি তোৰ পোৱালি কেইটাকে বেলিটো এতিয়া অভিশাপৰ পৰা মুক্ত হল আমিও এতিয়া ঘৰলৈ যাওঁ ব'ল এইখন এমেজন জংঘল হয় ইয়াৰ ভিতৰত থকাটো ইমান সাধাৰণ কথা নহয় আকৌ চবেই একেলগে